আপুনি যদি এনেকুৱা ভিডিও বনাব বিচাৰে তেনেহলে ভিডিওটো আৰম্ভৰ পৰা শেষ লৈকে চাওক। তাৰ বাবে আপোনাৰ এটা এপছ ডাউনলোড কৰিব লাগিব আৰু এই এপছটো ক'ৰ পৰা কেনেকৈ ডাউনলোড কৰিব ভিডিওত কৈ দিম। তো ইয়াতে আপোনালোকে এপছটো ওপেন কৰিলে বিভিন্ন ধৰণৰ ক্যাটাগৰি পাব। আপোনালোকক সেইবিলাক নেদেখুৱাও, জাস্ট আপোনালোকে ইয়াতে থকা ফান ভিডিও নামৰ এই ক্যাটাগৰিটোত প্ৰেছ কৰি দিব। প্ৰেছ কৰিলে আপোনালোকে ইয়াতে বহুত ধৰণৰ আৰু অপচন পাই যাব। আপুনি কেনে ধৰণৰ ভিডিও বনাব বিচাৰে সেইবিলাক আপোনালোকে পাই যাব। বিভিন্ন ধৰণৰ ভিডিও বনাব পাৰিব ইয়াৰ পৰা। তো আপোনালোকক মই গোটেইকেইটা দেখাব নোৱাৰিম, তো আপোনালোকক জাস্ট এটা মই দেখুৱাই দিম। তো আপোনালোকে জাস্ট যিটো মানে বনাব বিচাৰে, যেনেকুৱা ভিডিও বনাব বিচাৰে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ প্ৰিভিউ এনেকুৱা দেখুৱাব। জাস্ট আপুনি যিকোনো ক্যাটাগৰি সিলেক্ট কৰি ল'ব। তো তাৰ বাবে যদি আপোনালোকে ভিডিওটো সেই ক্যাটাগৰিৰ ভিডিওটো বনাব বিচাৰে তে জাস্ট আপোনালোকে স্টাৰ্টত প্ৰেছ কৰি দিব। স্টাৰ্টত প্ৰেছ কৰি দিলে আপোনালোকৰ ক্যাটাগৰিৰ আপুনি যিটো সিলেক্ট কৰিছে তেনেকুৱা ভিডিও আপুনি বনাব পাৰিব। তো মই জাস্ট স্টাৰ্টত প্ৰেছ কৰিম। স্টাৰ্টত প্ৰেছ কৰাৰ পিছত আপোনালোকৰ দুটা ফটো দিব লাগিব। ফটো নাম্বাৰ 1 যেটো আপোনাৰ মোবাইলত থাকিব, মোবাইলত আপোনাৰ ফটো দেখাব, আৰু ফটো নাম্বাৰ 2 আপোনালোকৰ যেটো আপোনাৰ আকাশত দেখাব। তো মই যেটো মোবাইলত থাকিব এটো সিলেক্ট কৰি লও, আৰু আপোনাৰ 2 নম্বৰ ফটোটো যেটো আকাশত দেখাব হেতু আপোনালোকে সিলেক্ট কৰি ল'ব। তো মোৰ যিকোনো এটা ফটো দেখুৱাই দিম জাস্ট আপোনালোকক দেখুৱাবলৈ। তো মোৰ দুটাই হৈ গ'ল। জাস্ট এই দুটা হৈ গ'লে আপোনালোকে জাস্ট প্ৰিভিউ নামৰ এটা অপচন আছে ওপৰত, তো তাতে প্ৰেছ কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ এই ভিডিওটো জেনাৰেটিং হ'ব। জেনাৰেটিং হওঁতে অলপমান সময় লাগিব, তাতে আপোনালোকে অলপ সময় ওয়েট কৰিব। তাৰ পিছত আপোনালোকৰ ভিডিওটো ক্ৰিয়েট হৈ যাব। যেতিয়া আপোনালোকে অলপমান ওয়েট কৰিব, মই জাস্ট কাটি দি আছো। তো মোৰ হৈ যাব এতিয়াই, ওয়েট কৰিব প্লিজ। তো আপোনালোকে চাব পাৰিছে মোৰ ভিডিওটো হৈ গৈছে। ভিডিওটো সেভ কৰিবলৈ আপোনালোকে জাস্ট ওপৰত সেভ নামৰ এটা অপচন আছে তাতে প্ৰেছ কৰি দিব। তেতিয়া আপোনালোকৰ ভিডিওটো সেভ হৈ যাব। জাস্ট আপোনালোকে এতিয়া প্ৰিভিউখিনি দেখুৱাই দিও কেনেকুৱা হৈছে মোৰ ভিডিওটো, আপোনালোকে এতিয়া চাবই পাৰিছে। তো যদি আপোনালোকে ভিডিওটো সেভ কৰিব বিচাৰে বা গ্যালাৰীত নি যাব বিচাৰে তেনেহলে আপোনালোকে জাস্ট সেভত প্ৰেছ কৰি দিব। আপোনালোকৰ সেভত প্ৰেছ কৰিলে আপোনালোকৰ গ্যালাৰীত লৈ যাব। তো এতিয়া মই আপোনালোকক দেখুৱাম যে এই এপছটো ক'ৰ পৰা কেনেকৈ ডাউনলোড কৰিব। জাস্ট আপোনাৰ মোবাইলত থকা প্লে ষ্টৰত যাব। প্লে ষ্টৰত গৈ আপোনালোকে সাৰ্চ কৰিব PITY এটো লিখি সাৰ্চ কৰি দিব। তাৰ পিছত আপোনালোকৰ এপছটো আহি যাব। যদি আপোনালোকৰ এপছটো বিচাৰি পোৱাত কোনো ধৰণৰ সমস্যা হয় তেনেহলে ভিডিও ডেসক্ৰিপশন চেক কৰক, তাতে এই এপছৰ লিংক দিয়া আছে, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধুসকল, আপোনালোকৰ এই ভিডিওটো কেনেকুৱা লাগিলে প্লিজ কমেন্ট বক্সত কমেন্ট কৰি জনাব। আৰু যদি আমাৰ চেনেললৈ নতুন আহিছে তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি যাব। আৰু যদি আপোনালোকৰ ভিডিওটো বহুত ভাল লাগিছে তেনেহলে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ। থ্যাংক ইউ ফৰ ওয়াচিং। আজিলৈ ইমানে, বাই বাই। লগ পাম কোনো এটা ভিডিওৰ সৈতে।